সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যারা ভিডিও নোটিফিকেশন সকলতকৈ আগত পায়। বন্ধুবান্ধবী সকল আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ। আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। অসমৰ অভিনেতা কিশোৰ দাসৰ ওপৰত এটা আছে বাতৰি, লগতে আপোনালোকৰ বাবে লকডাউনৰ ওপৰত এটা আছে জৰুৰী খবৰ। তো বন্ধু বান্ধৱীসকল, সকলোবোৰ খবৰৰ ওপৰতে মই আজি আপোনালোকক ভালদৰে জনাম। গতিকে মই শ্ৰীপাজিৰ গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই লাইক এটা কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। আপোনালোকক দিব বিচাৰিছোঁ আজিৰ প্ৰথমটো খবৰ। অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস কিছুদিন আগত কৰ্কট ৰোগত আক্ৰান্ত হয়। আপোনালোকে হয়তো নিশ্চয় জানে আৰু মই বাতৰিত আপোনালোকক জনাইছিলোঁ যে কিশোৰ দাসৰ অৱস্থা বৰ্তমান বৰ এটা ঠিক নহয়। আৰু তাৰ পাছত কিশোৰ দাসক লৈ যোৱা হয় বাহিৰলৈ, অসমৰ বাহিৰলৈ উন্নত মানৰ চিকিৎসাৰ কাৰণে। তো তাৰ পাছত কিশোৰ দাসৰ বৰ্তমান কেনে অৱস্থা, তেখেতৰ স্বাস্থ্য বৰ্তমান কেনে আছে, ভাল হৈছেনে বেয়া হৈছে? তো বন্ধু বান্ধৱীসকল, এটা বাতৰিত প্ৰকাশ পোৱা মতে কিশোৰ দাস আগৰ নিচিনাই আছে, আগতকৈ বেয়াও হোৱা নাই, তেখেতৰ আগতকৈ উন্নতিও হোৱা নাই। তেখেতক খুব সুন্দৰ চিকিৎসা কৰি থকা হৈছে আৰু খুব সোনকালেই তেখেত আৰোগ্য হ'ব বুলি জানিব পৰা গৈছে। তো বন্ধু বান্ধৱীসকল, আমি আশা কৰোঁ যাতে কিশোৰ দাস সোনকালে আৰোগ্য হৈ আমাৰ মাজলৈ ঘূৰি আহে আৰু পুনৰ তেখেতে সুন্দৰ আমাক ভাল ভাল কাম কৰি দি যায়। তো বন্ধু বান্ধৱীসকল, কিশোৰ দাসৰ হৈ সুন্দৰকৈ এটা কমেণ্ট কৰি থৈ যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ এটা খুব প্ৰয়োজনীয় খবৰৰ ফালে। বন্ধু বান্ধৱীসকল, আকৌ আৰম্ভ হ'ল লকডাউন। চীনত পুনৰ আৰম্ভ হৈছে লকডাউন। ইয়াৰ সম্পূৰ্ণ কাৰণ হৈছে চীনত পুনৰ কৰোণা ভাইৰাছ উদ্ভাৱন হৈছে বুলি জনোৱা হৈছে। তো বন্ধু বান্ধৱীসকল, চীনত বৰ্তমান কিছু অঞ্চলত প্ৰায় সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰি দিছে। আমাৰ ভাৰতত প্ৰথম পৰ্যায়ত লকডাউন যেনেকৈ ঘোষণা কৰিছিলে ঘৰৰ পৰা ওলোৱা সোমোৱা সম্পূৰ্ণৰূপে নিষেধ, ঠিক তেনেদৰেই চীনত এতিয়া সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰিছে আৰু চীনত কৰোণা ভাইৰাছ খুব দ্ৰুতগতিত বাঢ়িছে বুলি জানিব পৰা গৈছে। আশা কৰোঁ আমাৰ অসমত যাতে কৰোণা নাহক, আৰু অসমত নহয় আমাৰ ভাৰততেই কৰোণা নাহক ভাই। ইমান লোকচান হ'ল কৰোণাৰ পৰা, তো আৰু লোকচানৰ সন্মুখীন হ'বলৈ নাই। তো বন্ধু বান্ধৱীসকল, ভগৱানৰ ওচৰত প্ৰে কৰক যাতে পুনৰ লকডাউন নহয় আমাৰ অসমত। আপোনালোকে কি ভাবে বাৰু, লকডাউন হ'ব পাৰে নে নহ'ব পাৰে আমাৰ অসমত? আপোনালোকৰ মতামত কি কমেণ্ট কৰি জনাই যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। 2022 চনৰ প্ৰথমটো সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে। 2022 চনৰ প্ৰথমটো সূৰ্যগ্ৰহণ হ'ব 30 এপ্ৰিল তাৰিখে। সম্পূৰ্ণ সূৰ্যগ্ৰহণ আজিৰ পৰা কেইবাবছৰ আগত হৈছিলে। ৰাতিপুৱাৰ ভাগতে প্ৰায় 9টামান বজাত সূৰ্যগ্ৰহণ হৈছিলে আৰু সবফালে পূৰা আন্ধাৰ, ৰাতিৰ নিচিনা হৈ গৈছিলে। তো এইবাৰো হয়তো ঠিক তেনেধৰণে হ'ব, সম্পূৰ্ণ সূৰ্যগ্ৰহণৰে হ'ব, 30 এপ্ৰিল তাৰিখে হ'ব বুলি জানিব পৰা গৈছে। তো বন্ধু বান্ধৱীসকল, 30 এপ্ৰিল তাৰিখে সূৰ্যগ্ৰহণৰ সময়ত কিছু নিয়ম নীতি পালন কৰিব লাগে। তো আপোনালোকে যদি বিশ্বাস কৰে তেনেহ'লে আপোনালোকে চাই ল'ব, বা কোনোবা যিবিলাকে নেকি এষ্ট্ৰলজি জানে তেওঁলোকৰ পৰামৰ্শ ল'ব যে কি কি কৰিব নালাগে, কি কি কৰিব লাগে 30 এপ্ৰিল তাৰিখে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আমাৰ অসমবাসীৰ বাবে এটা গৌৰৱৰ বিষয়, আমাৰ অসমৰ কাৰণে এটা খুব ভাল খবৰ। আমাৰ অসমৰ 2গৰাকীকৈ মহিলা এতিয়া ছিলেকশ্যন হৈছে বিশ্ব মহিলা বক্সিঙলৈ। আৰু সেই 2গৰাকী, এগৰাকীৰ নাম আপোনালোকে নিশ্চয় জানে, এগৰাকী হৈছে লভলিনা বৰগোহাঁই আৰু আনগৰাকীৰ নাম হৈছে অংকুশিতা বড়ো। 2গৰাকীলৈ আমাৰ তৰফৰ পৰা শুভেচ্ছা থাকিল। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। বন্ধু বান্ধৱীসকল, LIC-য়ে ছোৱালীবিলাকৰ কাৰণে উলিয়াইছে এটা সুন্দৰ পলিচি, যিটো পলিচিৰ আণ্ডাৰত যদি আপোনালোকৰ ঘৰৰ ছোৱালীজনীৰ নামত পইচা পাতি ৰাখি যায় দিনে 121 টকাকৈ, তেনেহ'লে ছোৱালীজনীৰ বয়স যেতিয়া 25 বছৰ হ'ব তেতিয়া আপোনালোকে লাভ কৰিব পাৰে 27 লাখ টকা। তো বন্ধু বান্ধৱীসকল, এই যি পলিচি উলিয়াইছে LIC-য়ে, সেই পলিচিটো বিশেষকৈ ছোৱালীবিলাকক বিয়া দিয়াৰ কাৰণে যি খৰচা পাতি হয় মাক বাপেকৰ, সেই খৰচাৰ ৰেহাই পাবৰ কাৰণে এই পলিচিটি উলিয়াইছে। প্ৰায় 121 টকা প্ৰত্যেক দিনে জমা কৰিব লাগিব, মানে মাহত প্ৰায় 45 টকা হ'ব, আৰু যিটো জমা কৰি গ'লে আপোনালোকে 25 বছৰ বয়সত 27 লাখ টকা লাভ কৰিব। যদি আপোনাৰ ছোৱালীজনীৰ নামত খুলিব বিচাৰে তেনেহ'লে LIC এজেণ্টৰ লগত যোগাযোগ কৰিব। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। বন্ধু বান্ধৱীসকল, আমাৰ অসমত পুনৰ এটা দলবদ্ধ ধৰ্ষণ হয়। 5জন যুৱকে মিলি এগৰাকী ছোৱালীক ধৰ্ষণ কৰে। তো সেই 5জন যুৱক এতিয়াও পলাতক আছে বুলি কৈছে, আৰু সেই 5জন অভিযুক্তৰ বিষয়ে মহানগৰৰ পাণবজাৰত গোচৰ ৰুজু কৰা হৈছে। মই 5জন আৰু যিকেইজন অভিযুক্ত আছে 5জনৰে নাম স্ক্ৰীণত দেখাই দিছোঁ, আপোনালোকে চাই ল'ব পাৰে। তো কিমান আৰু ৰেপ হ'ব, কিমান আৰু কেছ হ'ব, তো বন্ধু বান্ধৱীসকল, মই ভাবোঁ এইবিলাকৰ ওপৰত এটা পাৰ্মানেণ্ট চলিউশ্যন ওলোৱাটো ভাল আমাৰ ভাৰত চৰকাৰে।
তো বৰুৱাৰ বিষয় লেগিটাই হৈছিল আজিৰ দিনটো জনাবলগীয়া খবৰ কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম